স্বাস্থ্যটো স্বাস্থ্যৰ জেগাতে আছে, আৰু দুৰ্যোগ বা দুৰ্ভোগ এইবিলাক তেনেকুৱা জেগাতে আছে। মই গান ভাল পাওঁ, মই মানুহ ভাল পাওঁ, মই মানুহ ভাল পোৱা মানুহ বিচাৰি ফুৰোঁ, মই সমাজ ভাল পাওঁ, মই একতা ভাল পাওঁ, মই মেজি ভাল পাওঁ। সকলোলৈ শ্ৰদ্ধা জনাইছোঁ আৰু ভোগালীৰ উলগ জনাইছোঁ। ভোগালীৰ ভোগে ভৰা উলগ যাতে সকলোৰে ঘৰে ঘৰে ভৰি যায় সম্প্ৰীতিৰে। দেই ধন্যবাদ। স্বাস্থ্যটো স্বাস্থ্যৰ জেগাতে আছে, আৰু দুৰ্যোগ বা দুৰ্ভোগ এইবিলাক তেনেকুৱা জেগাতে আছে। মই গান ভাল পাওঁ, মই মানুহ ভাল পাওঁ, মই মানুহ ভাল পোৱা মানুহ বিচাৰি ফুৰোঁ, মই সমাজ ভাল পাওঁ, মই একতা ভাল পাওঁ, মই মেজি ভাল পাওঁ। সকলোলৈ শ্ৰদ্ধা জনাইছোঁ আৰু ভোগালীৰ উলগ জনাইছোঁ। ভোগালীৰ ভোগে ভৰা উলগ যাতে সকলোৰে ঘৰে ঘৰে ভৰি যায় সম্প্ৰীতিৰে। দেই ধন্যবাদ। স্বাস্থ্যটো স্বাস্থ্যৰ জেগাতে আছে, আৰু দুৰ্যোগ বা দুৰ্ভোগ এইবিলাক তেনেকুৱা জেগাতে আছে। মই গান ভাল পাওঁ, মই মানুহ ভাল পাওঁ, মই মানুহ ভাল পোৱা মানুহ বিচাৰি ফুৰোঁ, মই সমাজ ভাল পাওঁ, মই একতা ভাল পাওঁ, মই মেজি ভাল পাওঁ। সকলোলৈ শ্ৰদ্ধা জনাইছোঁ আৰু ভোগালীৰ উলগ জনাইছোঁ। ভোগালীৰ ভোগে ভৰা উলগ যাতে সকলোৰে ঘৰে ঘৰে ভৰি যায় সম্প্ৰীতিৰে। দেই ধন্যবাদ। স্বাস্থ্যটো স্বাস্থ্যৰ জেগাতে আছে, আৰু দুৰ্যোগ বা দুৰ্ভোগ এইবিলাক তেনেকুৱা জেগাতে আছে। মই গান ভাল পাওঁ, মই মানুহ ভাল পাওঁ, মই মানুহ ভাল পোৱা মানুহ বিচাৰি ফুৰোঁ, মই সমাজ ভাল পাওঁ, মই একতা ভাল পাওঁ, মই মেজি ভাল পাওঁ। সকলোলৈ শ্ৰদ্ধা জনাইছোঁ আৰু ভোগালীৰ উলগ জনাইছোঁ। ভোগালীৰ ভোগে ভৰা উলগ যাতে সকলোৰে ঘৰে ঘৰে ভৰি যায় সম্প্ৰীতিৰে। দেই ধন্যবাদ। স্বাস্থ্যটো স্বাস্থ্যৰ জেগাতে আছে, আৰু দুৰ্যোগ বা দুৰ্ভোগ এইবিলাক তেনেকুৱা জেগাতে আছে। মই গান ভাল পাওঁ, মই মানুহ ভাল পাওঁ, মই মানুহ ভাল পোৱা মানুহ বিচাৰি ফুৰোঁ, মই সমাজ ভাল পাওঁ, মই একতা ভাল পাওঁ, মই মেজি ভাল পাওঁ। সকলোলৈ শ্ৰদ্ধা জনাইছোঁ আৰু ভোগালীৰ উলগ জনাইছোঁ। ভোগালীৰ ভোগে ভৰা উলগ যাতে সকলোৰে ঘৰে ঘৰে ভৰি যায় সম্প্ৰীতিৰে। দেই ধন্যবাদ। স্বাস্থ্যটো স্বাস্থ্যৰ জেগাতে আছে, আৰু দুৰ্যোগ বা দুৰ্ভোগ এইবিলাক তেনেকুৱা জেগাতে আছে। মই গান ভাল পাওঁ, মই মানুহ ভাল পাওঁ, মই মানুহ ভাল পোৱা মানুহ বিচাৰি ফুৰোঁ, মই সমাজ ভাল পাওঁ, মই একতা ভাল পাওঁ, মই মেজি ভাল পাওঁ। সকলোলৈ শ্ৰদ্ধা জনাইছোঁ আৰু ভোগালীৰ উলগ জনাইছোঁ। ভোগালীৰ ভোগে ভৰা উলগ যাতে সকলোৰে ঘৰে ঘৰে ভৰি যায় সম্প্ৰীতিৰে। দেই ধন্যবাদ।